কবিতাৰ শিৰোনাম নতুন পৃথিৱীৰ চিত্ৰপট আঁকো। কবি শৰৎচন্দ্ৰ দত্ত। আবৃত্তি অভিশ্ৰুতি শৰ্মা। আহা, আমি পৃথিৱীখনৰ এটা চিত্ৰপট আঁকো। অন্যায়বোৰ চিৰদিনৰ কাৰণে বিদায় দি আমাৰ মন আকাশৰ ৰঙেৰে বোলাই, চেনেহৰ সন্মোহন ঢালি, তেজৰ বোলেৰে আবিৰ সানি আমি এখন পৃথিৱী সৃষ্টি কৰোঁ। সেই পৃথিৱী হ'ব সম্পূৰ্ণ আমাৰ দখলৰ, সম্পূৰ্ণ আমাৰ। তাৰ বুকুত আমাৰ হেৰাই যোৱা ছন্দবোৰে পুনৰ জীৱন পাব। লীলায়িত নৃত্যৰ লীলায়িত তৰংগত উঠিব জীৱনৰ আনন্দবোৰ। মূৰ্ছনা ফাগুনৰ কুহিৰ দৰে আমাৰ জীৱনৰ বোকাত এৰি অহা গজিব পদুম। যি পৃথিৱী হেৰাই গ'ল, তাত আমাৰ আক্ষেপ নাই। মৃত্যুৰ বুকুত আছে দুখৰ বাণী। নতুনৰ সৃষ্টিতেই পুৰণিৰ বিসৰ্জন। যি পাপৰ জলধিত ডুবি মৃত্যু হ'ল, তাক জীৱন্ত কৰাৰ সাধ্য কাৰ? আহা, আমি গান গাওঁ, সুন্দৰ জীৱনৰ গান। সেই গানত ফুলিব ফুল, হাঁহিব ধৰা। ধন্যবাদ।